নমস্কাৰ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰৰ আজি দ্বিতীয়টো ক্লাছ আপোনালোকৰ কাৰণে লৈ আহিছোঁ আৰু ইয়াত আমি আছাম জিকে লাষ্ট ইয়েৰ অহা কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যনছ ইয়াত ডিচকাছ কৰিম ত' প্ৰশ্ন নম্বৰ ওৱান হৈছে গ্ৰীষ্মকালীন অলিম্পিকত পদক লাভ কৰা অসমৰ প্ৰথমগৰাকী এথলেট কোন আছিল ত' কোনে মানে প্ৰথম গ্ৰীষ্মকালীন অলিম্পিকত প্ৰথমগৰাকী মানে পদক লাভ কৰা এথলেট হৈছে অপশ্যনকেইটাই আপোনাৰ দিয়া আছে হিমা দাস লাভলীনা বৰগোহাঁই দীপাংকৰ ভট্টাচাৰ্য ভোগেশ্বৰ বৰুৱা আৰু শুদ্ধ উত্তৰটো হৈছে আপোনাৰ লাভলীনা বৰগোহাঁই ত' লাভলীনা বৰগোহাঁই টু থাউজেণ্ড টুৱেণ্টি ট'কিঅ অলিম্পিকছত ব্ৰঞ্জৰ পদক লাভ কৰিছে নেক্সট কুৱেশ্যন কাৰ ৰাজত্ব কালত ৰংঘৰ নিৰ্মাণ কৰা হৈছিল অপশ্যন দিয়া আছে স্বৰ্গদেউ ৰুদ্ৰসিংহ শিৱসিংহ ৰাজেশ্বৰসিংহ আৰু প্ৰমত্বসিংহ আৰু ইয়াৰে শুদ্ধ উত্তৰ হৈছে আপোনাৰ স্বৰ্গদেউ প্ৰমত্বসিংহ তেওঁৰ ৰাজত্বকালত শিৱসাগৰত ৰংঘৰ নিৰ্মাণ কৰা হৈছিল নেক্সট কুৱেশ্যন অসমৰ মহিলা বিশ্ববিদ্যালয় কোন ঠাইত অৱস্থিত চাৰিটা অপশ্যন দি আছে শিৱসাগৰ ডিব্ৰুগড় যোৰহাট লখিমপুৰ গতিকে অসমৰ মহিলা বিশ্ববিদ্যালয় আপোনাৰ যোৰহাটত আছে চি নম্বৰ টু কাৰে কেঞ্চাৰ আৰু টু থাউজেণ্ড এণ্ড থাৰ্টিন দুহেজাৰ তেৰ চনত মহিলা বিশ্ববিদ্যালয় স্থাপিত কৰা হয় নেক্সট কুৱেশ্যন শ্ৰীৰামপুৰ ঠাইখনে অসমৰ সৈতে কোনখন ৰাজ্যক সংযোগ কৰিছে চাৰিটা অপশ্যন দি আছে মেঘালয় অৰুণাচল প্ৰদেশ মণিপুৰ পশ্চিমবংগ ত' শ্ৰীৰামপুৰে আপোনাৰ অসমক সংযোগ কৰিছে পশ্চিমবংগৰ লগত ৱেষ্ট বেংগলৰ লগত নেক্সট কুৱেশ্যন জাপানৰ মুদ্ৰা কি অপশ্যনকেইটা দি আছে ইউৱান ই এন ডলাৰ আৰু ৰুবেল ত' ইয়াৰে কাৰেক্ট এন্সাৰ হ'ব আপোনাৰ বি নম্বৰ জাপানৰ মুদ্ৰা ইয়েন বুলি কোৱা হয় নেক্সট কুৱেশ্যন পবিতৰা সম্পৰ্কীয় নিম্নলিখিত কোনটো উক্তি সুদ সত্য এক নম্বৰটোত আপোনাৰ কৈছে যে ই হৈছে কোকৰাঝাৰ জিলাত অৱস্থিত এক নগৰ দ্বিতীয়টো কাৰ্বি আংলঙৰ এটা পৰ্বত শৃংহ বুলি কৈছে ডিব্ৰুগড়ৰ এক হ্ৰদ মৰিগাঁও জিলাত অৱস্থিত এক বন্যপ্ৰাণী অভয়াৰণ্য তো পবিতৰা নিশ্চয় আমি জানো সকলোৱে যে পবিতৰা হৈছে এখন অভয়াৰণ্য আৰু ই মৰিগাঁও জিলাত অৱস্থিত নেক্সট কুৱেশ্যন নিম্নলিখিত দল দলংসমূহৰ কোনখন গুৱাহাটীৰ সমীত সমীপৱৰ্তী মানে গুৱাহাটীৰ ওচৰৰ দলং কোনখন ভূপেন হাজৰিকা সেতু শৰাইঘাট দলং নৰনাৰায়ণ সেতু আৰু কলিয়াভৰম ভমৰা সেতু ত' ইয়াৰে শুদ্ধ উত্তৰটো হ'ব আপোনাৰ শৰাইঘাট দলং নেক্সট কুৱেশ্যন অসমৰ ভাষা অসমীয়া ভাষাৰ প্ৰথম আলোচনী অৰুণোদয় কোন ঠাইৰ পৰা প্ৰকাশ হৈছিল যোৰহাট শিৱসাগৰ নাহৰকটীয়া কোকৰাঝাৰ আৰু এনচাৰ হ'ব আপোনাৰ শিৱসাগৰ অৰুণোদয় আলোচনীখন শিৱসাগৰৰ পৰা প্ৰকাশ হৈছিলে ওঠৰশ ছিয়াল্লিছ এইট্টিন ফৰ্টি ছিক্স এইটো আহে কেতিয়াবা ছনটো সোধে আৰু ইয়াৰ প্ৰথম এডিটৰ বা সম্পাদক আছিল নাথন ব্ৰাউন নেক্সট কুৱেশ্যন জ্ঞানপীঠ বঁটা প্ৰাপ্ত প্ৰথম অসমীয়াগৰাকী কোন হয় অসমীয়া লেখক মামণি ৰয়ম গোস্বামী ভবেন্দ্ৰনাথ শইকীয়া বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আৰু য়েছে দৰ্জে থংচী ত' জ্ঞানপীঠ বঁটা প্ৰাপ্ত প্ৰথমগৰাকী অসমীয়া হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য নাইনটিন চেভেণ্টি নাইনত তেওঁ মৃত্যুঞ্জয় নামৰ গ্ৰন্থখনৰ বাবে জ্ঞানপীঠ বঁটা লাভ কৰিছিল শেষৰ প্ৰশ্নটো হৈছে ঊনৈছশ বিয়লিছ চনৰ ভাৰত ত্যাগ আন্দোলনত ব্ৰিটিছে ব্ৰিটিছ পুলিচে কনকলতা আৰু মুকুন্দ কাকতিক গুলীয়াই হত্যা কৰা ঠাইখন ক'ত মানে কোনখন ঠাইত হত্যা কৰিছিল গহপুৰ তেজপুৰ ঢেকিয়াজুলী আহতগুৰি আৰু শুদ্ধ উত্তৰ হৈছে গহপুৰ গতিকে এইখিনি হৈছে আজিৰ প্ৰশ্ন আপোনালোকৰ বাবে আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে আৰু আপোনালোকৰ কাৰণে নেক্সট ক্লাছ লৈ আনিবৰ অতি সোনকালে চেষ্টা কৰিম to innovate.